ব্ৰেকিং নিউজ দিবলৈ ওলাইছো আপোনালোকক। জম্মু কাশ্মীৰত পুনৰ সংঘটিত হৈছে ভয়ংকৰ ঘটনা। সন্ত্ৰাসবাদীৰ বোমা বিস্ফোৰণত শ্বহীদ হৈছে পাঁচজনকৈ সেনা জোৱান। এই মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ দিছো আপোনালোকৰ। জম্মু কাশ্মীৰত শেহতীয়া যি ঘটনা সংঘটিত হৈছে সেই ঘটনাৰ সবিশেষ লৈ আহিছো। পুনৰ ভয়ংকৰ ঘটনা সংঘটিত হৈছে, সন্ত্ৰাসবাদীৰ আক্ৰমণত শ্বহীদ হৈছে পাঁচজনকৈ সেনা জোৱান। জম্মু কাশ্মীৰৰ ৰাজৌৰি জিলাত সংঘটিত হৈছে এই ঘটনা। বিগত বহু সময় ধৰি ৰাজৌৰিত প্ৰায় 10 ঘণ্টা ধৰি অব্যাহত আছে সেনাৰ সন্ত্ৰাসবাদী বিৰোধী অভিযান। এখন জংঘলত সন্ত্ৰাসবাদী লুকাই থকাৰ সম্ভেদ লাভ কৰিছিল সেনাই, তাৰ পাছতে অভিযান আৰম্ভ কৰিছিল আৰু সেই অভিযানৰ মাজতে ভয়ংকৰ বোমা বিস্ফোৰণ ঘটাইছে সন্ত্ৰাসবাদীয়ে। আৰু এই ঘটনাৰ পাছতে ইণ্টাৰনেট সেৱা কৰ্তন কৰা হৈছে। ৰাজৌৰিৰ এটা অঞ্চলত 3টা সন্ত্ৰাসবাদী আত্মগোপন কৰি থকাৰ তথ্য লাভ কৰিছিল সেনাই আৰু এতিয়ালৈ আৰক্ষীৰ প্ৰত্যুত্তৰত 2টাকৈ সন্ত্ৰাসবাদী নিহত হোৱা বুলি খবৰ আহিছে। জম্মু কাশ্মীৰত পুনৰ সংঘটিত হৈছে ভয়ংকৰ ঘটনা। সেনাৰ তৰফৰ পৰা এই কথা স্পষ্ট কৰা হৈছে যে প্ৰথমে 2জন সেনা জোৱান শ্বহীদ হৈছিল আৰু তাৰ পাছত 4জন আহত সেনা জোৱানক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল আৰু চিকিৎসালয়ত ভৰ্তি হৈ থকাৰ অৱস্থাতে পুনৰ 3জন সেনাই প্ৰাণ হেৰুৱাইছে। জম্মু কাশ্মীৰৰ ৰাজৌৰিত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। 3টা সন্ত্ৰাসবাদী লুকাই থকাৰ খবৰ পাইছিল সেনাই, তাৰপিছত সেনা CRPF আৰু আৰক্ষীয়ে যুটীয়াভাৱে চলাইছিল অভিযান। বিগত 10-12 ঘণ্টা ধৰি এই অভিযান ত্ৰিনেত্ৰ চলি আছে তাত। আৰু সন্ত্ৰাসবাদী আৰু সেনাৰ মাজত যি সংঘৰ্ষ, সেই সংঘৰ্ষত 5জনকৈ জোৱান শ্বহীদ হোৱা বুলি খবৰ আহিছে। যোৱা 3টা দিন ধৰি ধাৰাবাহিক এই ধৰণৰ ঘটনা সংঘটিত হৈ আছে জম্মু কাশ্মীৰত। বিশেষকৈ ৰাজৌৰি যি স্পৰ্শকাতৰ অঞ্চল জিলা, সেই জিলাখনত পুনৰ ভয়ংকৰ ঘটনা সংঘটিত হৈছে। পাঁচজনকৈ জোৱান শ্বহীদ হোৱাৰ খবৰ আহিছে, 2টাকৈ সন্ত্ৰাসবাদী নিহত হৈছে সেনাৰ গুলীত আৰু 3টা সন্ত্ৰাসবাদীয়ে লুকাই থকাৰ খবৰ লাভ কৰিছিল সেনাই। আৰু AK-47 বিস্ফোৰক লৈ সন্ত্ৰাসবাদীকেইটা লুকাই আছিল আৰু তাৰ পাছতে সেনা, আৰক্ষী আৰু CRPFে অভিযান চলাইছিল, একত্ৰিত হৈ অভিযান চলাইছিল সন্ত্ৰাসবাদীৰ বিৰুদ্ধে। আৰু সেই অভিযানত 5জনকৈ সেনা জোৱান শ্বহীদ হোৱাৰ খবৰ আহিছে। অভিযান এতিয়াও চলি আছে, এজন উচ্চ পৰ্যায়ৰ বিষয়াও শ্বহীদ হৈছে। 5জন শ্বহীদ জোৱানৰ ভিতৰত এজন বিষয়া আছে বুলি জানিব পৰা গৈছে। অভিযান অব্যাহত আছে। প্ৰথমে 2জন সেনা জোৱান শ্বহীদ হৈছিল, তাৰ পাছত আহত আন 4জনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল আৰু চিকিৎসাধীন হৈ থকাৰ অৱস্থাতে পুনৰ 3জন জোৱানে প্ৰাণ হেৰুৱাইছে।